Namaskar, Batrile Swagotam, our studio at my Papari, Proton to Cobber. Right your Kramat, Hokrio, Dharan Korsa, online, Prabon Sokor Sokro, Eber Gauhati Bisopitello Passage, Protab Zuti Hondikoi Namlo, Prabon Soke Pelale, Prabon Sonarjal, like Kokorile Bisopitele Graki, Jesto, Tapoko, Tapograki Pra, like Kadik Toka Lutilogol, Buktobuki, Tapograki Bisopitele, Bugul, Bigan, Bipagor, Professor Onub Juti Hoika. So Dagosur Dina, Passage Photo Homolito, 7722991836. Number of bra, WhatsApp to get your letter message. I hook to message to passage your name, lawyer, tap of Goraki, Pora, Hohai, Bissaris, Provence of Socrotway. Our Bissaris, like Kadik Tokar, Amazon pay gift coupon. I tap of the passage of Hohai, Bissravli, Hemote, Croy, Corosil coupon homo. More about your homo, Bissopitele, Ponjio Copra, Lafkora, a Kotor Kotamulok, Mail or Prahes, Post or Hokolukota. কোন দুষ্ট চক্ৰ উপাচাৰ্যৰ নাম লৈ প্ৰবঞ্চনাৰ জাল পেলোৱাৰ কথা উল্লেখ কৰিছিল মেইলটোত কিন্তু ভুক্তভোগী অধ্যাপকজনে এই মেইল চোৱাৰ পূৰ্বে ধন লুট কৰে প্ৰবঞ্চক চক্ৰটোৱে ঘটনা সন্দৰ্ভত লতাকিল থানাৰ লগতে অসম আৰক্ষী সাইবাৰ ক্ৰাইম বিভাগত এক গুছৰ ৰুজু কৰিছে ভুক্তভোগী অধ্যাপক গৰাকীয়ে লগতে এনে প্ৰবঞ্চক চক্ৰৰ জালৰ পৰা সাৱধানে থাকিবলৈও সংবাদ মাধ্যমৰ জৰিয়তে সকলোকে আহ্বান জনায়েছে আৰু দেখিবলৈ পোৱা গৈছে ইয়াৰ পূৰ্বেও যেতিয়া কেনে ধৰণে লক্ষ্য কৰি লৈছিল বিষয়াসকলক বা বিভিন্ন বিভাগৰ বা তাৰ ভিতৰত উপায়ুক্তও আছিল গতিকে কিন্তু এতিয়া যে হকিয় হৈ আছে আৰক্ষী বিষয়ৰ লক্ষ্য কৰি লোৱাৰ পিছতো কিন্তু একো কৰিব পৰা নাই আৰক্ষীয়ে এতিয়াও ঠিক তেনে ধৰণে এই অনলাইন প্ৰবঞ্চকৰ দল সক্ৰিয় হৈ থকা দেখিবলৈ পোৱা গৈছে আৰু সম্পূৰ্ণ এক্টিভ মোডতে থকা দেখিবলৈ পোৱা গৈছে কাৰণ এবাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য প্ৰতাপ জ্যোতি খণ্ডিকৰ নাম লৈ প্ৰবঞ্চকে এক প্ৰবঞ্চনাৰ জাল পেলালে কেনেকৈ পেলালে আমি সেয়া সবিস্তাৰে জনাইছো অধ্যাপক গৰাকীৰ পৰা লক্ষাধিক টকা লুটি লৈ গৈছে ভুক্তভোগী অধ্যাপক গৰাকী অনুপ জ্যোতি হৈকা So, it was a good photo homolito. পুনৰবাৰ কৈছো যে WhatsAppত ফটো ঠিক তেনে ধৰণে থাকে কিন্তু নম্বৰটো হলনি হৈ থাকে গতিকে ফটোখন দেখাৰ লগে লগে আপুনি হয়তো ভাবিব পাৰে যে আপোনাৰ সিনাকি সিনা পৰিচয় কোনোবা লোক কাৰণ এনে ধৰণে লিখিবলৈ পোৱা গৈছে কৰবা যদি মন্ত্ৰীৰ ফটো ব্যৱহাৰ কৰা হৈছে ইয়া উপাচাৰ্যৰ ফটো ব্যৱহাৰ কৰা হৈছে উপাচাৰ্যৰ ফটো সম্বলিত 7722991836 নম্বৰৰ পৰা WhatsApp যোগে তেওঁলৈ এটা মেছেজ আহে উক্ত মেছেজত উপাচাৰ্যৰ নাম লৈ অধ্যাপকজনৰ পৰা সহায় বিচাৰিছিল লক্ষাধিক টকাৰ Amazon পেৰ গিফট কুপন অধ্যাপকজনে উপাচাৰ্যৰ সহায় বিচৰা বুলি সেইমতে কুপনসমূহ ক্ৰয় কৰিছিল পৰৱৰ্তী সময়ত বিশ্ববিদ্যালয় পঞ্জীয়কৰ পৰা লাভ কৰা এই সতৰ্কতামূলক মেইলৰ পৰাহে সকলোখিনি কথা স্পষ্ট হয় কোনো দুষ্ট চক্ৰ উপাচাৰ্যৰ নাম লৈ প্ৰবঞ্চনাৰ জাল পেলোৱা কথাটো মেইলটোত উল্লেখ আছিল কিন্তু ইতিমধ্যে এই মেইল চোৱাৰ পূৰ্বে প্ৰবঞ্চকৰ চক্ৰটোৱে ধন লুট কৰি লৈ গৈছিল এখন নম্বৰটো আননোন নম্বৰ আছিল আৰু তাতে আমাৰ ভিসি স্যারৰ ফটোখন আছিল তে মই হেতু যে সালে মেসেজ দিছে যে কিবা তেওঁ কলপ দৰকাৰী কাম এটা সহায় কৰি দিব লাগে মই পাৰিম না নাই মোৰ নাম ডিপ্লাই দিছে তাৰপিছত নেক্সট মেসেজ দিলে যে তেওঁ এখন মানে খুব আৰ্জেন্ট মিটিংত আছে ফোন চোন ৰিসিভ কৰিব নোৱাৰে আৰু মই তেওঁৰ কাৰণে এমাজনৰ ভাউচাৰ কিনি দিব লাগে এক লাখ টকা মই ভাউচাৰখিনি কিনি পেলাই সেইটো নম্বৰক দি দিলোঁ কোডবিলাক আমাৰ ৰেজিষ্ট্ৰাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ এখন ইমেইল লিখিলোঁ যে অমুক নম্বৰটোৱে মানুহক ঠগি আছে আৰু ফ্ৰড ভাইচ চেঞ্চেলৰক ইম্পাৰ্চনেট কৰি পেলাই এইবিলাক কৰিছে তেতিয়া মোৰ মানে একদম হঠাৎ মই অলপ ভয় খাই গ'লোঁ যে মই ঠগে খালোঁ নেকি আৰু নম্বৰটো চাওঁ যে এইটো নম্বৰে মোকতো হোৱাটছএপ কৰা নাছিলে আৰু তাৰপিছত দেখিলোঁ হয় এইটোৱেই আৰু এই সন্দৰ্ভত আমাক অধিক জনাব আমাৰ সাংবাদিক ৰাকিবুৰ ৰহমানে ৰাকিবুৰ যিহেতু এই বিষয়টো নতুন নহয় কাৰণ ইয়াৰ পূৰ্বেও আমি প্ৰবঞ্চনাৰ জালৰ কথা কৈ আহিছো যে কেনেধৰণে প্ৰবঞ্চকে জাল পেলায় কেনেকৈ এটা হোৱাটছএপ নম্বৰৰ পৰা ফোন আহে গিফ্ট কুপনৰ কথা কয় তাত বিভিন্ন গিফ্টৰ কথা কয় তাৰপিছত টকাৰ কথা আহে আৰু তাতোকৈ ডাঙৰ কথা হৈছে সেই নম্বৰটোত সেই বিশেষ ব্যক্তিগৰাকীৰ ফটো সম্বলিত হৈ থাকে আমি ইয়াৰ পূৰ্বে মন্ত্ৰীৰ ফটো তাত দেখিবলৈ পাইছিলোঁ উপায়ুক্তৰ আৰু এবাৰ উপাচাৰ্যৰ ফটো গতিকে এতিয়া এই মুহূৰ্ততো যদি ৰাকিবুৰ আমি কওঁ যে আৰক্ষীয়ে আচলতে একোৱে কৰিব পৰা নাই হয় পাপৰি নিশ্চয়কৈ ক'ব লাগিব যে ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে ৰাজ্যত ক্ৰমাত সক্ৰিয় হৈ পৰিছে অনলাইন যি প্ৰবঞ্চক প্ৰবঞ্চকৰ চক্ৰ আৰু তাৰে এক প্ৰতিফলন পুনৰ দেখা গ'ল গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য প্ৰফেচাৰ প্ৰতাপ জ্যোতি সন্দিকৈৰ নামত গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰবঞ্চকৰ যে এটা চক্ৰ এক জাল পেলাইছিল আৰু জালৰ এক প্ৰতিফলন হিচাপে গুৱাহাটী বিশ্ববিদ্যালয়ৰ এগৰাকী জ্যেষ্ঠ যি অধ্যাপক অধ্যাপকক এই প্ৰবঞ্চকৰ জালৰ জৰিয়তে লক্ষাধিক টকা সেই প্ৰবঞ্চক চক্ৰটোৱে লুটি নিয়ে আৰু নিশ্চয়কৈ ক'ব লাগিব যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিগৰাকী উপাচাৰ্য প্ৰফেচাৰ
প্ৰতাপজ্যোতি সন্দিকৰ ফটো সেই যি হোৱাটছএপ নাম্বাৰ আপুনি ইতিমধ্যে হোৱাটছএপ নাম্বাৰটো উল্লেখ কৰিছে হোৱাটছএপ নাম্বাৰ তেখেতৰ ফটো সংলগ্ন কৰি বিশ্ববিদ্যালয়ৰ প্ৰায় সকলোবিলাক যিসকল অধ্যাপক অধ্যাপিকা আছে বা যিসমূহ কৰ্মচাৰী আছে কৰ্মচাৰীসকললৈ এই প্ৰবঞ্চক চক্ৰটোৱে আচলতে তেওঁলোকে কিছু মেছেজ প্ৰেৰণ কৰিছিল আৰু সেই মেছেজতে আচলতে তেওঁলোকৰ যি জালত ভৰি দিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভূগোল বিজ্ঞান বিভাগৰ এগৰাকী জ্যেষ্ঠ অধ্যাপকে আৰু তাৰপাছতে সেই প্ৰবঞ্চক চক্ৰটোৱে বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ নাম লৈ তেখেতৰ পৰা বিচাৰি দিছিল এমাজন পেৰ কুপন আৰু তেখেতে সেইমতে যিহেতু বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ নামত এটা মেছেজ আহিছে উপাচাৰ্যৰ ফটো সংলগ্ন হৈ আছে গতিকে প্ৰথম আৰম্ভণিতে তেওঁ হয়তো এই ক্ষেত্ৰত তেওঁ সন্দিহান হৈছিল যদিও পিছত যেতিয়া বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ নাম লৈ তেওঁক বাৰে বাৰে মেছেজত যি কনভাৰ্চেশ্যন আগবাঢ়ি গৈ আছিল তাৰ পাছতে তেওঁ সম্ভৱতঃ ভাবিল যে বিশ্ববিদ্যালয়ৰ উপাচাৰ্যই হয়তো তেওঁক সহায় বিচাৰি সেইটো কথা তেখেতক তেনেধৰণে সহায় বিচাৰিছে আৰু তাৰপাছতে তেখেতে এই প্ৰবঞ্চক চক্ৰটোৰ যি তেওঁলোকৰ যি অনুৰোধ মৰ্মে এমাজন পেৰ কুপন তেওঁ ক্ৰয় কৰে আৰু কুপনৰ যি নাম্বাৰ সেই প্ৰবঞ্চক চক্ৰটো হাতত দিয়ে আৰু কিছু সময়ৰ পাছত তেখেত যেতিয়া তেখেতে মোবাইলৰ যি মেইল তেখেতে অপেন কৰে খোলে তেতিয়া গুৱাহাটী বিশ্ববিদ্যালয়ৰ পঞ্জীয়ক ডক্টৰ হেমন্ত কুমাৰ নাথৰ তৰফৰ পৰা গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিসমূহ শিক্ষক তথা অন্যান্য কৰ্মচাৰীসকল আছে তেওঁলোকলৈ দিয়া মেইলটো তেখেতে চাই হতভম্ব হৈ পৰে যে আচলতে প্ৰবঞ্চক চক্ৰই গুৱাহাটী বিশ্ববিদ্যালয়ৰ যি উপাচাৰ্যৰ নামত লৈ এনেধৰণে প্ৰবঞ্চনা আৰম্ভ কৰিছে আৰু তাৰপাছতে তেখেতে যি লতাশিল থানাত তেখেতে গোচৰ ৰুজু কৰিছে লগতে অসম আৰক্ষীৰ যি ক্ৰাইম ব্ৰাঞ্চ আৰু লগতে চাইবাৰ ক্ৰাইমৰ যি সেই সমগ্ৰ যি সংশ্লিষ্ট যি বিভাগ আছে বিভাগত তেখেতে ইতিমধ্যে গোচৰ ৰুজু কৰিছে কিন্তু এটা কথা আপুনি উল্লেখ কৰিছে এইটো কথা মই পুনৰবাৰ ক'ব বিচাৰিছো যে শেহতীয়াকৈ দেখা গৈছে যে ৰাজ্যৰ কিছু বিশিষ্ট ব্যক্তিৰ নাম লৈ একাংশ প্ৰবঞ্চক চক্ৰই টাৰ্গেট কৰি লৈছে এই যি প্ৰবঞ্চনাৰ জাল পেলাইছে ইতিমধ্যে উপায়ুক্তক টাৰ্গেট কৰি লোৱা হৈছিল মন্ত্ৰীৰ নাম লৈ টাৰ্গেট কৰি লোৱা হৈছিল আজি দেখা গ'ল যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্যকো এই যি প্ৰবঞ্চক চক্ৰটোৱে তেওঁলোকে সাঙুৰি ললে আৰু তেখেতৰ নাম লৈ বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ পৰা লক্ষাধিক টকা লুটি নিলে এই ক্ষেত্ৰত আৰক্ষীৰ যথেষ্ট কৰণীয় আছে আৰু যিখিনি তেওঁলোকে ইতিমধ্যে বাৰে বাৰে তেওঁলোকে আৰক্ষী প্ৰশাসনৰ তৰফৰ পৰা বাৰে বাৰে চাইবাৰ ক্ৰাইমৰ ক্ষেত্ৰত তেওঁলোকে সজাগতা সৃষ্টি কৰিছে যদিও ক'ৰবাত নহয় ক'ৰবাত পাপৰি সৰুঙা আছে বুলি এতিয়াও ক'ব লাগিব কাৰণ এইসমূহ যিসমূহ চক্ৰ ক্ৰমাৎ বৃদ্ধি পাইছে কেৱল এনে নহয় যে কাৰোবাৰ নাম লৈ প্ৰবঞ্চক চক্ৰই মেছেজ দিয়ে বৰঞ্চ কিছুমান লিংক তেওঁলোকে চেণ্ড কৰে আচলতে সেই লিংকত যদি ক্লিক কৰে নিমিষতে আপোনাৰ একাউণ্ট বা যিজন ব্যক্তিয়ে সেই লিংকত ক্লিক কৰে নিমিষতে সেই একাউণ্টৰ সকলো টকা নিমিষতে নাইকিয়া হৈ যোৱাৰ যি ঘটনা ইতিমধ্যে আমি পূৰ্বতেও ইয়াৰ প্ৰমাণ পাইছো পাপৰি হয় ধন্যবাদ জনাইছো ৰাকিবুৰ ৰহমান আৰু সঁচাকৈ যে এতিয়া সজাগ আপুনি হ'ব লাগিব সতৰ্ক আপুনিও থাকিব লাগিব কিন্তু সজাগ সতৰ্কতা থকাৰ পিছতো আচলতে কিছু বিশিষ্ট ব্যক্তিৰ এনেকুৱা ধৰণৰ হোৱাটছএপত ফটো সমন্বিত কৰি বা এতিয়া যিটো আমি দেখিলোঁ যে এগৰাকী উপাচাৰ্যৰ ফটো তাত ৰাখি যিহেতু এনেধৰণে কোৱা হ'ল যাৰ ফলত লক্ষাধিক টকা লুটি লৈ গ'ল আমি দেখুৱাইছোঁ সেই মেছেজকেইটা আমি দেখুৱাইছোঁ য'ত কেনেধৰণে দিয়া হৈছে আৰু এগৰাকী উপাচাৰ্য হৈ পেলাই এই মেছেজ দিছে গতিকে কোনে বিশ্বাস কৰিব যে নহ'ব বুলি আৰু তাতে ফটো সমলিত হৈ আছে নাম্বাৰটো নহয় গতিকে সতৰ্কতা সজাগতাৰ মাজতে কিন্তু এনেকুৱা ধৰণৰ ভুল আমি কৰিছোঁ আৰু হয়তোবা আমি কৰিবলৈ বাধ্য হৈছোঁ কাৰণ সেই সময়ছোৱাত হয়তো আমি ব্যস্ত হৈ আছোঁ আমি নাজানো বা তেনেকুৱা ধৰণৰ লিংক আহে য'ত আমি ক্লিক কৰি দিওঁ গতিকে সজাগ সচেতনতাৰ উপৰিও আশা প্ৰকাশ কৰিব পাৰি আৰক্ষীৰ ওপৰতো যে আমি ভৰসা কৰিব পাৰোঁ যে আৰক্ষীয়েও বিষয়টো গুৰুত্ব সহকাৰে আৰু অধিক গুৰুত্ব সহকাৰে লওক চাইবাৰ ক্ৰাইম ক্ষেত্ৰত আৰু কি কৰিব লাগে কি কৰিব নালাগে এনেকুৱা ধৰণৰ কথাবোৰ আহক কাৰণ এমাজন পে'ৰ কথা আহি পৰিছে গতিকে নিশ্চিতভাৱে তেনেকুৱা ধৰণৰ লিংক বহুত আহিয়ে থাকে গতিকে কোনোবা নহয় কোনোবাই তেনেধৰণৰ লিংক সেই মুহূৰ্তত হয়তো তেওঁলোকে ক্লিক কৰিব পাৰে বা বিভিন্ন ধৰণৰ অনলাইন শ্বপিং বা অনলাইন যিকোনো পে'মেণ্টৰ কথা আহি পৰে গতিকে এইসমূহ কথাৰ বতৰাৰ ওপৰত আচলতে আৰক্ষীয়ে এক সতৰ্কতামূলক অভিযানো আচলতে চলাব লাগে বুলি ক'ব পাৰি আৰু লগতে পুনৰ কৈছোঁ যিহেতু বিশিষ্ট ব্যক্তিসকল আৰু এগৰাকী উপাচাৰ্য এনেধৰণৰ মেছেজ কৰিব পাৰে বা যিহেতু তেনেধৰণৰ অধ্যাপকগৰাকীয়ে সেই কথা না কেনেকৈ ক'ব পাৰে এনেকুৱা ধৰণৰ এটা পৰিৱেশৰ মাজত সোমোৱাই পেলাই এই প্ৰবঞ্চক দলটোৱে বা এই প্ৰবঞ্চনাৰ জাল এনেকুৱা ধৰণে কৰি পেলাই এনেকুৱা প্লেন থাকে তেওঁলোকৰ যে জালত পৰাটো যেন জালত পৰিবই বা জালত পৰিয়ে গৈছে আপুনি চাওক এই মেছেজখিনি চাওক আৰু আচৰিত অতি আচৰিত কথা তাৰপিছতে যিহেতু এক মেইল আহে কিন্তু অধ্যাপকগৰাকীয়ে সেই মেইল পঢ়াৰ পূৰ্বে ইতিমধ্যে প্ৰবঞ্চকৰ দলটোৱে বহুখিনি টকা লুটি লৈ গৈছে
মাধ্যম বিতর্কক লৈ আছো আৰু অসম সাহিত্য সভাৰ সভাপতিক মুখ্যমন্ত্ৰীয়ে তুচ্ছ তাচিল্য কৰাৰ পিছত প্ৰাথমিক শিক্ষাত ইংৰাজী ভাষাৰ প্ৰচলনৰ বিৰোধিতা কৰিছে বিজেপিৰ ছাত্ৰ সংগঠন অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ চমুকৈ ABVPয়ে। খুদ বিজেপিৰ ছাত্ৰ সংগঠনে বিৰোধিতা কৰিলে অসম চৰকাৰৰ নীতি। ৰাষ্ট্ৰীয় শিক্ষানীতিক অসম চৰকাৰে অপমান কৰা বুলি অভিযোগ কৰি প্ৰাথমিক স্তৰত অসমত ইংৰাজী ভাষা কেতিয়াও গ্ৰহণযোগ্য নহয় বুলি দাবী কৰিলে ABVPয়ে। তৃতীয় আৰু চতুৰ্থ শ্ৰেণীত গণিত আৰু বিজ্ঞান বিষয় দুটা ইংৰাজীত পাঠদানৰ বিৰোধিতা কৰিছে ABVPয়ে। এই কাৰ্যই অসমীয়া ভাষাৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিব বুলিও মন্তব্য কৰিলে ABVPয়ে। ফলত মাতৃভাষাৰ অস্তিত্ব বিপন্ন তথা নিঃশেষ হোৱাৰ দিশে আগবাঢ়িব। এনে হলে অসমতে অসমীয়া ভাষাটো ৰসাতলে যাব বুলি অভিযোগ কৰে ABVPয়ে। বিষয়টো পুনৰ বিবেচনা কৰিবলৈ চৰকাৰক আহ্বান বিজেপিৰ ছাত্ৰ সংগঠনটোৰ। বাইহাটা চাৰিআলিৰ আগদলা গাঁৱৰ ব্ৰাহ্মণ সমাজে তিনিটা পৰিয়ালক বহু বছৰ ধৰি এঘৰীয়া কৰি ৰখাৰ বিষয়ে সম্প্ৰচাৰিত হোৱা বাতৰিৰ ওপৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ব্ৰাহ্মণ সমাজে। এঘৰীয়া হৈ থকা ৰুবু শৰ্মা বিজন শৰ্মাৰ সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰা তথ্যসমূহ মনে সজা আৰু উদ্দেশ্য প্ৰণোদিত বুলি প্ৰকাশ কৰিলে ব্ৰাহ্মণ সমাজে। ব্ৰাহ্মণ সমাজে ধন দাবী কৰাটো মনে সজা বুলি ব্যক্ত কৰিছে। যদি ব্ৰাহ্মণ সমাজে ধন দাবী কৰিছে তেন্তে ধন দাবী কৰা পত্ৰখন ৰাজহুৱা কৰিবলৈ প্ৰত্যাহ্বান জনায়। আনহাতে গাঁৱৰ টকা কেইজনমান লোকে আত্মসাত কৰা বুলি ৰুবু শৰ্মাই যি অভিযোগ আনিছে সেই লোকেজনক চিনাক্ত কৰি দিবলৈ প্ৰত্যাহ্বান জনাইছে ব্ৰাহ্মণ সমাজে। অন্যথা ৰুবু শৰ্মা আৰু বিজন শৰ্মাৰ ওপৰত আইনগত ব্যৱস্থা ল'ব বুলিও ক'লে ব্ৰাহ্মণ সমাজে। আৰু এই বিতৰ্ক এতিয়া এনেধৰণে দেখিবলৈ পোৱা গৈছে যে আৰু অধিক বিতৰ্কৰ মাজলৈ সোমাই পৰিছে সমগ্ৰ বিষয়টো। আৰু ধন দাবী কৰাটো মনে সজা বুলি ব্যক্ত কৰিছে তেওঁলোকে। এখন সভা অনুষ্ঠিত কৰিছে, তাত এই কথাখিনি উল্লেখ কৰিছে। কালিৰ পৰা জ্যোতি চিত্ৰবনত মুখ্যমন্ত্ৰীৰ এক বিশেষ অনুষ্ঠান অনুষ্ঠিত হৈ আছে। আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম। অডিঅ' ভিজুৱেল হাব সাংস্কৃতিক মন্ত্ৰী বিমল বৰাৰ উপস্থিতিত মুখ্যমন্ত্ৰীয়ে মুকলি কৰিছে। প্ৰায় 10 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে এই অত্যাধুনিক অডিঅ' ভিজুৱেল হাব। পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম। ১০ কোটি টকাৰ ব্যয় সাপেক্ষে অডিঅ' ভিজুৱেল হাব মুকলি কৰা হৈছে। সাংস্কৃতিক মন্ত্ৰী বিমল বৰা উপস্থিত আছে আৰু আমাক অধিক জনাবলৈ আমাৰ সাংবাদিক হীৰক জ্যোতি মালাকাৰ আছে। গতিকে আমি হীৰকৰ ওচৰলৈ যাম। পোনপটীয়াকৈ হীৰকে আমাক দেখুৱাই যাব আৰু জ্যোতি চিত্ৰবনৰ পৰা আমি লাইভ এই মুহূৰ্তত দেখুৱাই গৈছোঁ। মুখ্যমন্ত্ৰীগৰাকীয়ে তাত প্ৰৱেশ কৰিছে আৰু বিশেষকৈ বহিৰাজ্যৰ ষ্টুডিঅ'ৰ দৰে থাকিব, এই সকলোখিনি সুবিধা থাকিব। আৰু জ্যোতি চিত্ৰবনত বিশেষকৈ যিহেতু এই সুবিধাখিনিৰ প্ৰয়োজনীয়তা খুবেই অধিক আছিল, কাৰণ প্ৰায়খিনি শ্বুটিং বা প্ৰায়খিনি যিহেতু তাত চলি থাকে, তেনেকুৱা ধৰণৰ অনুষ্ঠানসমূহ চলি থাকে, গতিকে তেনে পৰিপ্ৰেক্ষিতত কিছু উন্নত কথা আহি পৰিছিল আৰু সেয়া ইতিমধ্যে গুৰুত্ব প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে। আমি পুনৰবাৰ ক'ম যে সাংস্কৃতিক মন্ত্ৰী বিমল বৰা উপস্থিত আছে, সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা উপস্থিত আছে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে বৰ্তমান মুকলি কৰিছে। হীৰক আছে, হীৰকৰ ওচৰলৈ যাম আৰু অধিক হীৰকে আমাক জনাব। কিছু সময়ৰ পিছত আমি আগবঢ়াম, কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে হয়তো সংবাদ মাধ্যমৰ আগত কিছু ভাষ্য দিব, সেয়া আমি পোনপটীয়াকৈ আগবঢ়াম। এই মুহূৰ্তত আমি অন্য এটা খবৰৰ মাজলৈ আহিছোঁ। আজি ৰাজ্যজুৰি চৰকাৰী কৰ্মচাৰীৰ কৰ্মবিৰতি, পুৰণি পেঞ্চন নীতি বাহাল ৰখাৰ দাবীৰে কৰ্মবিৰতি, নতুন পেঞ্চন নীতি প্ৰত্যাহাৰৰ দাবী। কৰ্মচাৰী কাৰ্যালয়ত উপস্থিত থাকি কৰ্মৰ পৰা বিৰত থাকিব কৰ্মচাৰীসকল আৰু তেওঁলোকে যিহেতু এই কৰ্মবিৰতি কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু পুৰণি পেঞ্চন নীতি সন্দৰ্ভত বা পুৰণি পেঞ্চন নীতি বাহাল ৰখাৰ দাবীৰে কৰ্মবিৰতি পালন কৰিছে, নতুন পেঞ্চন নীতি প্ৰত্যাহাৰৰ দাবী কৰিছে কৰ্মচাৰীসকলে, কাৰ্যালয়ত উপস্থিত থাকি কৰ্মৰ পৰা বিৰত থাকিব কৰ্মচাৰীসকল।
শিবসাগৰত আমাৰ সাংবাদিক প্ৰদীপ গগৈ আছে প্ৰদীপে আমাক জনাব অধিক জনাব আমি দেখুৱাই গৈছো আৰু কাৰ্যালয়ত যেহেতু আজি এই মুহূৰ্তত আমি পুনৰবাৰ জনাব বিচাৰিছো যে কাৰ্যালয়ত আজি তেওঁলোক উপস্থিত থাকিব কিন্তু কৰ্মবিৰতি পালন কৰিব ৰাজ্যজুৰি চৰকাৰী কৰ্মচাৰীয়ে এই কৰ্মবিৰতি কাৰ্যসূচী গ্ৰহণ কৰিছে ৰাজ্যজুৰি কাৰণ পুৰণি পেঞ্চন নীতি বাহালৰ দাবীৰে এই কৰ্মবিৰতি কাৰ্যসূচী গ্ৰহণ কৰা হৈছে নতুন পেঞ্চন নীতিৰ কথা তেওঁলোকে কৈছে আৰু তেওঁলোকৰ অভিযোগ আছে কিছু অভিযোগ আছে আৰু যাৰ পৰিপ্ৰেক্ষিতত ইতিমধ্যে আমি পুনৰবাৰ ক'ব বিচাৰিম যে তেওঁলোকে কৰ্মচাৰীসকলে ৰাজ্যজুৰি চৰকাৰী কৰ্মচাৰীসকলে আজি কৰ্মবিৰতি পালন কৰিছে পৰে পৰা কৰ্মবিৰতি পালন কৰিছে পৰ ভাগৰে পৰা তেওঁলোকে কৰ্মবিৰতি পালন কৰিছে আৰু দাবী পুনৰবাৰ কৈছোঁ যে দাবী কেইবাটাও আছে পুৰণি পেঞ্চন নীতিৰ কথা তেওঁলোকে কৈছে যে পুৰণি পেঞ্চন নীতিয়ে থাকক কিন্তু নতুন যি পেঞ্চন নীতি সেয়া প্ৰত্যাহাৰ কৰক যিহেতু নতুন পেঞ্চন নীতিৰ কথা ঘোষণা কৰা হৈছে চৰকাৰৰ তৰফৰ পৰা নতুন পেঞ্চন নীতিৰ কথা ঘোষণা কৰা হৈছে য'ত কিন্তু কৰ্মচাৰীসকলে নতুন পেঞ্চন নীতি প্ৰত্যাহাৰৰ কথা কৈছে মানি ল'ব বিচৰা নাই কৰ্মচাৰীসকলে তাত থকা তাতে যিহেতু কিছু কথা আছে গতিকে তেওঁলোকে অভিযোগো উত্থাপন কৰিছে যথেষ্টখিনি অভিযোগো তেওঁলোকৰ আছে দাবী তেওঁলোকৰ আছে আৰু তাৰে পৰিপ্ৰেক্ষিতত ইতিমধ্যে আমি পুনৰবাৰ ক'ব বিচাৰিম যে আজিৰ দিনটো কৰ্মবিৰতি কাৰ্যসূচী পালন কৰা হৈছে ৰাজ্যজুৰি যিহেতু আজি কৰ্মবিৰতি চৰকাৰী কৰ্মচাৰীসকলে কৰ্মবিৰতি পালন কৰিছে কাৰ্যালয়তে থাকিব কিন্তু কৰ্মবিৰতি পালন কৰিছে কাম নকৰে আৰু পৰে পৰা তেওঁলোকে কৰ্মবিৰতি পালন কৰিছে প্ৰত্যেকটো চৰকাৰী কাৰ্যালয়ৰ কৰ্মচাৰীসকলে আজি কৰ্মবিৰতি পালন কৰা দেখিবলৈ পোৱা গৈছে ৰাজ্যজুৰি চৰকাৰী কৰ্মচাৰীয়ে কৰ্মবিৰতি পালন কৰিছে আৰু ৰাজ্য যিসমূহ চৰকাৰী কাৰ্যালয় আছে তাৰ প্ৰত্যেকগৰাকী চৰকাৰী প্ৰত্যেকখিনিতে দেখিবলৈ পোৱা গৈছে একেটা পৰিৱেশ কাৰণ এক সেৰেঙা অৱস্থিতি আৰু আনহাতে তেওঁলোকে যিহেতু কৰ্মবিৰতি পালন কৰিছে গতিকে কাৰ্যালয়ত কোনো কাম কাজ আজিৰ দিনটোত নহয় বাক্সাৰ শালবাৰী হিন্দু যুৱকক ধৰ্মান্তকৰণ প্ৰলোভন দেখুৱাই ইছলাম ধৰ্মলৈ ধৰ্মান্তকৰণ ৰাজু আৰ্যক আৰক্ষীয়ে আটক কৰিলে এজনক আটক হৈছে বজালীৰ শিলা পাতনিৰ আব্দুল হুছেইন আব্দুল জেহাদিৰে জড়িত থকাৰো সন্দেহ প্ৰকাশ কৰা হৈছে পলাতক আন এজন অভিযুক্ত খবিৰুল হক পুনৰ কৈছো বাক্সাৰ শালবাৰী হিন্দু যুৱকক ধৰ্মান্তকৰণ প্ৰলোভন দেখুৱাই ইছলাম ধৰ্মলৈ ধৰ্মান্তকৰণ ৰাজু আৰ্যক আৰক্ষীয়ে ইতিমধ্যে এজনক আটক কৰিছে আটক কৰা হৈছে বজালীৰ শিলা পাতনিৰ আব্দুল হুছেইনক আব্দুল জেহাদিৰে জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে পলাতক হৈ আছে আন এজন অভিযুক্ত খবিরুল হক বাক্সাৰ শালবাৰীত এই ঘটনা সংঘটিত হৈছে এগৰাকী হিন্দু যুৱক যাক ধৰ্মান্তকৰণৰ লক্ষ্য লোৱা হৈছিল ধৰ্মান্তকৰণৰ কথা আহি পৰিছে এতিয়া আৰু যিহেতু আব্দুল হুছেইন নামৰ এগৰাকীক আটক কৰা হৈছে কিন্তু এইটো অতিকৈ তাৎপৰ্যপূৰ্ণ কথা যে কাৰোবাক এনেধৰণে ধৰ্মান্তকৰণ কৰিছে বুজনি দিছে তেওঁক জোৰ কৰিছে ধৰ্মান্তকৰণ কৰিবৰ বাবে তেওঁ ধৰ্ম সলনি কৰিবৰ বাবে আৰু বিভিন্ন প্ৰলোভন দিয়া হৈছে বিভিন্ন প্ৰলোভন দি ইছলাম ধৰ্মলৈ ধৰ্মান্তৰ কৰিবৰ কাৰণে চেষ্টা কৰা হৈছে ইতিমধ্যে এজনক আটক কৰা হৈছে আব্দুল হুছেইন কিন্তু সন্দেহ প্ৰকাশ কৰা হৈছে যে আব্দুল হুছেইন হয়তোবা জেহাদিৰ সৈতে সম্পৰ্ক থাকিব পাৰে মনোহৰ ৰাজবংশী আপোনাৰ সৈতে সংযুক্ত হৈছো অধিক জানিম সমগ্ৰ বিষয়টোৰ ওপৰত মনোহৰ হয় পাপৰি অতি লক্ষণীয়ভাৱে বাক্সা জিলাৰ শালবাৰীৰ পাকৰিগুৰি নামৰ গাঁওখনত যি ঘটনা সংঘটিত হৈছে আৰু এই ঘটনাক লৈ সমগ্ৰ অঞ্চলটোতে এক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে কিয়নো এগৰাকী হিন্দু যুৱক যিগৰাকীৰ নাম ৰাজু আৰ্য এগৰাকী হোটেলৰ কৰ্মচাৰী হিচাপে নিয়োজিত হৈ আছিল এই ৰাজু আৰ্য আৰু এই ৰাজু আৰ্যক হাবিৰুল হক আৰু আব্দুল হুছেইন নামৰ দুজন ইছলাম ধৰ্মৰ লোকে প্ৰলোভন দি হিন্দু ধৰ্মৰ পৰা ইছলাম ধৰ্মলৈ যি ধৰ্মান্তকৰণ কৰিছে আৰু তাক লৈ সমগ্ৰ অঞ্চলটোতে এক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু ইতিমধ্যে ৰাজু আৰ্য নামৰ যিগৰাকী যুৱক সেই যুৱকগৰাকীৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত শালবাৰী আৰক্ষীয়ে আব্দুল হুছেইন নামৰ এগৰাকী অভিযুক্তক ইতিমধ্যে আটক কৰিছে আৰু তেওঁক এই ঘটনা সন্দৰ্ভত আৰক্ষী